নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকৰ অৱশেষত ভাল খবৰ আহিল আছাম পুলিচ এ ডি আৰ ডি এম ই যিবোৰ গ্ৰেট থ্ৰী এণ্ড গ্ৰেট ফ'ৰ পদ মুকলি কৰা হৈছিলে এই পদমৰ আপোনালোকৰ ইণ্টাৰভিউ আৰু আপোনালোকৰ এক্সাম ডেট আহি গ'ল আপোনালোকৰ এই পদমৰ ইণ্টাৰভিউ আৰু এক্সাম আপোনালোকৰ ছেপ্তেম্বৰ মাহৰ পৰাই আপোনালোকৰ আৰম্ভ হ'ব ইতিমধ্যে অসমৰ চি এম ছাৰে এই কথা ঘোষণা কৰিছে আপোনালোকৰ নি যিবোৰ বিষয়ববীয়া আছে সিহঁতৰ লগত মিলি এখন বৈঠকত মিলিত হৈ এই সিদ্ধান্ত গ্ৰহণ কৰিছে আপোনালোকে সকলোবোৰ ডিটেইলত জনাম আপোনালোকে ভিডিঅ'টো মাথো শেষলৈকে চাই থাকিব ব্লগ ভিডিঅ'টো আৰম্ভ কৰো আপোনালোকে চাব পাৰে আপোনালোকৰ চি এম অ' আছাম বুলি যিখন আপোনালোকৰ ফেচবুক পেজ আছে তাত ইতিমধ্যে আপোনালোকক প'ষ্ট কৰা হৈছে যে আপোনালোকে চাব পাৰে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তৃতীয় আৰু চতুৰ্থ বৰ্গৰ কৰ্মচাৰী নিযুক্তি আৰু ৰাজ্যিক আৰক্ষী উপ পৰিদৰ্শক কনষ্টেবল নিযুক্তিৰ বাবে সকলোবোৰ বিষয়ববীয়াৰ সৈতে ইতিমধ্যে আপোনালোকৰ এখন বৈঠকত আপোনালোকৰ মিলিত হৈছে আৰু ইয়াতে বৈঠকত আপোনালোকে পৰীক্ষাৰ প্ৰক্ৰিয়াৰ স্বচ্ছতা বজাই ৰখাকে ধৰি নিযুক্তিৰ সন্দৰ্ভত সকলোবোৰ বিষয় ইতিমধ্যে আলোচনা কৰা হৈছে আৰু সিদ্ধান্ত গ্ৰহণ কৰা হৈছে যে আপোনালোকে চাব পাৰে অহা বছৰৰ আৰম্ভণিতে গোটেই প্ৰক্ৰিয়াটো শেষ কৰা নিশ্চিত কৰিবলৈ ছেপ্টেম্বৰ মাহৰ পৰাই আপোনালোকে নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ কৰা হ'ব বুলি ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰা হৈছে যিহেতু আপোনালোকৰ আসাম পুলিচ এ ডি আৰ ডি এম ই যিবোৰ গ্ৰেট থ্ৰী এণ্ড গ্ৰেট ফ'ৰ পদ আছিলে এই পদমৰে আপোনালোকৰ নিযুক্তি প্ৰক্ৰিয়া আপোনালোকৰ ছেপ্তেম্বৰ মাহৰ পৰা আপোনালোকৰ আৰম্ভ হৈ যাব আৰু অসমৰ মুখ্যমন্ত্ৰী হিচাপে শীঘ্ৰে আপোনালোকৰ হয়তো আনুষ্ঠানিকভাৱে আপোনালোকক ঘোষণা কৰিব যে কেতিয়াৰ পৰা আপোনালোকৰ এই এক্সাম বা ইণ্টাৰভিউখন অনুষ্ঠিত কৰা হ'ব আপোনালোকে অতি শীঘ্ৰে আপোনালোকক ঘোষণা কৰিব এইটো আছিলে বন্ধু বান্ধৱীসকল এটা সৰু সুৰা ইনফৰ্মেশ্যন সদায় এইদৰে জব ন'টিফিকেশ্যন পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ